ষাঠি টকাত মাংস ভাত হয়। আজি এনেকুৱা এখন হোটেলত যাই আছো য'ত নেকি আপোনালোকে ষাঠি টকা দি পেট ভৰাই ভাত খাব পাৰিব উইথ মাংসৰ সৈতে। এতিয়া কি হয়, কিছুমান ধৰক কাম কৰা মানুহ থাকে, সিহঁতে কাম চাম কৰি সেইকাৰণে যেতিয়া হোটেলত ভাত খাব যায় এই নিৰামিষ ভাতে খায়, মানে তোৰ লগত পইচা কমকৈ থাকে না, তো নিৰামিষ ভাতে খাব পাৰে। তো সেইখিনি পইচা দি আপোনালোকে নিৰামিষ নহয় মাংসৰ লগত খাব পাৰিব মাত্ৰ ষাঠি টকাত। এতিয়া হোটেলখন বিচাৰি আছোঁ আমি, এইখানে এইফালে ক'বাৰ আছে, যাওঁ হওক হোটেল। তো এইখনে হ'ল মা লক্ষ্মী হোটেল, য'ত নেকি মাত্ৰ ষাঠি টকা দিয়ক আৰু মাংস ভাত খাই হওক। এতিয়া যাওঁ আমি ভিতৰত দবাও পুৰা। তো আমি আহি পালোঁ মা লক্ষ্মী হোটেল, মানে মোৰ খুৰাৰ লগত বহুত দিনৰ পৰা কথা হৈছিলে আহিম আহিম বুলি, কিন্তু আজি দোকানত খুৰা নাই, নহ'লে খুৰি আছে। তো খুৰি কি কি পায় আপোনাৰ দোকানত? আপোনাৰ ব্ৰইলাৰ মাংস ষাঠি টকা, ভাত আৰু মাছ ভাতো ষাঠি টকা, খাচী মাংস খালে 100 টকা, খাচী মাংসটো 80 টকা, বা ব্ৰইলাৰ নহয় 100 টকা, খাচী মাংসটো 100 টকা, ব্ৰইলাৰটো 60 টকা, 60 টকা। বাকী দিনত আৰু কি কি পায়? দিনতে এইকেইটাই পাব আপুনি, সন্ধিয়া হলে ৰুটি পাব, পুৰি পাব, ৰাতিপুৱা ৰুটি চুটি পায়, চাহ পায়, 6টা মান বজাত পুৰি পাব। আচ্ছা, পুৰি বিলাক কিমান দিয়ে? 20 টকা প্লেট। আচ্ছা আচ্ছা, মানে মাংস ভাত, ব্ৰইলাৰ মাংস ভাত 60 টকা আৰু মাছ ভাত 60 টকাই, আৰু আপোনাৰ খাচী মাংসটো 100 টকা। তো এইফালে আৰম্ভণি মানে যিটো কৈছিলোঁ মই 60 টকাত মাংস ভাত, মানে এয়া চাওক ব্ৰইলাৰ মাংস পুৰা একদম, এই একদম পুৰা ব্ৰইলাৰ, আৰু এটা ব্ৰইলাৰ আছে সেইটো মানে স্পেচিয়েল ব্ৰইলাৰ, সেইটো দামটো বাৰু 10 টকা এটা বেছি, গম পাব। এইটো চাওক না, এইটো মানে পুৰা একদম জোল টাইপ। আৰু এইফালে কি আছে বাইদেউ? এইটো চাব পাৰে, এইফালে মাছ, এইটো কিহৰ মাছ হয়, কি মাছ এইটো? ব্ৰিকেট মাছ। ব্ৰিকেট মাছ এইটো চাব পাৰে, পুৰা মাছ, এইফালে মাছ আছে, এইফালে কি আছে? এইটো খাচী। আচ্ছা, এইটো যি কি নহওক সবচে মেইন কিন্তু এইটো, কিন্তু এইটো দাম 100 টকা। এইটো হ'ল এইটো চাওক খাচী। এইফালে আছে এইটো মেইন স্পেচিয়েল ব্ৰইলাৰ, মানে এইটো হ'ল গ্ৰেভি, মাত্ৰ 10 টকা এটা বেছি। জোল টাইপটো খালে আপোনালোকে 60 টকা আৰু এইটো গ্ৰেভিটো খালে 70 টকা। চাওক না কি একদম, এতিয়া মই খাম। এইফালে কি আছে? এইফালে চব্জি আছে, মানে এইফালে চাব পাৰে দালি পুৰা একদম, দালি আছে, চব্জি আছে, মাংস আছে। ঠিক আছে, এটা দি দিয়ক পুৰা। এইফালে আলু ভাজিও আছে নেকি? চাওক আলু ভাজিও আছে। 60 টকাত ইমান আইটেম মানে পোৱাটো সহজ কথা নহয়, চবে চাওক 60 টকাত মানে ইমান আইটেম পোৱাটো সহজ কথা নহয়, ইমান আইটেম চাওক। চাটনি, এই ধনিয়া চাটনি নেকি? চাওক ধনিয়া চাটনি আছে, ধনিয়া চাটনি চাওক, ধনিয়াৰ চাটনি, বাকী পিঁয়াজ টিয়াজটো আছে, এইবিলাক পিঁয়াজ টিয়াজ আছে, নেমু চেমু আছে, পুৰা 60 টকাত ইমানখিনি আইটেম, এতিয়া আমি হজম কৰোঁ পেটটো। তো এইফালে হৈ গ'লে আমাৰ খানা। এইফালে যদি চাব যায়, এইফালে আছে এতিয়া দালি, এইফালে আছে ইয়াৰ দালি আছে, এয়া চাব পাৰে আলু ভাজি আছে, আৰু ইয়াত ধনিয়াৰ চাটনি আছে, এইখনো কিবা মিক্স ভেজ কিবা ভাজি এখন আছে, এইফালে পিঁয়াজ নেমুটো আছে, আৰু এইফালে আছে আমাৰ মেইন মাংস। তো এতিয়া আমি প্ৰথমৰ পৰা কোনফালৰ পৰা আৰম্ভ কৰোঁ? প্ৰথমে বাৰু মই অলপমান দালি লৈ লৈছোঁ, কেনেকুৱা লাগে আপোনালোকে মই সঁচা কথা ক'ম দেই, কেনেকুৱা সোৱাদ লাগে। এইফালে অলপ আলু ভাজি লৈ লৈছোঁ, আলু ভাজি ল'লোঁ, এতিয়া মই অলপ চব্জি ল'ম, এইফালে চব্জিৰ লগত এতিয়া দালি চব্জিৰ লগত মিলাই লৈছোঁ এতিয়া। ঠিক আছে, চব্জিটো নৰ্মেল, আলু ভাজিটো টেষ্টি আছে। তো এতিয়া অলপ মেইন বস্তু মাংস, এইটো চাওক স্পেচিয়েল মাংস খাই লৈছোঁ, মানে এইটো গ্ৰেভি হয়, সেইটো সেইটো যদি খাই সেইটো অলপ পানী পানী না, মানে একদম জোল টাইপ, সেইকাৰণে 60 টকা, এইটো গ্ৰেভি না, সেইকাৰণে 40 টকা। মাংস আপিছে লৈ লৈছোঁ মই, মাংস আছে, আপোনালোকে দেখাই পাইছে কেনেকুৱা লাগিব খাই কেনে, দেখা পায় কেনেকুৱা লাগিছে, খাওঁতে আৰু কিমান টেষ্ট হ'ব, এতিয়া খাই চাওক খাই কেনে কৈ আছোঁ। সঁচাকৈ বম, মানে মজা, টেষ্টি আছে। এইফালে মই অলপ মাংস অলপ টেষ্ট কৰি চাওঁ, ব্ৰইলাৰ মাংস হয়, টেষ্টি আছে, দি চাওক মাংস, আৰু মাংসৰ পিচবিলাক মানে ডাঙৰ ডাঙৰ এনেকুৱা আপোনালোকে পাই যাব, 3 পিচমান পাই যাব মাংস, আপোনালোকে 3 পিচ 4 পিচ পাই যাব আৰু, এনেকুৱা ডাঙৰ ডাঙৰ পিচ গ্ৰেভিৰ লগত পুৰা। এইফালে মাংস, এইফালে ভাত মই পুৰা সানি আছোঁ গ্ৰেভিৰ সৈতে, আৰু কোনে কোনে মাংস পালে বাকী চব্জি দাইলবিলাক পাহৰি যায়, মইতো এইবিলাক পাহৰিয়ে গ'লোঁ, গ্ৰেভি দিয়ে খাইছোঁ, আৰু মাংসখিনি চাওক না কি একদম মজা। আৰু এইফালে অকল ময়ে নহয়, কেমেৰামেন আমাৰ ভাই কুশলো আছে, সিও খাই আছে, দে দে খা খা। এইফালে কুশল মই অলপ অলপ লৈ ল'লোঁ গ্ৰেভি, চাওক না গ্ৰেভিখিনি, এই গ্ৰেভি দি খোৱাৰ মজাই বেলেগ, ৰঙা হৈ আছে, চাওক না দেখা পাই গম পাব পাৰে আপোনালোকে কিমান টেষ্ট হ'ব পাৰে। এইফালে মই ভাতত ঢালিলোঁ গ্ৰেভি, আৰু গ্ৰেভিৰ ওপৰত যেনেকৈ নেমু যদি আঁতি দিওঁ,
আটি কেনে যদি এইখিনি মই সানি দিওঁ এনেকৈ একদম পুৰা ধুনীয়াকৈ, আৰু এইখিনি যদি খাব লাগে কিমান টেষ্ট হ'ব পাৰে। আপোনালোকে আহিব একবাৰ হোটেলখনত, টেনশ্যন নকৰিব, এড্ৰেছটো কৈ আছোঁ ৰ'ব। এইফালে আমাৰ খাই লৈ উৎপাত, মানে খোৱা কমপ্লিট। এইফালে চাব পাৰে মই অলপমান ভাতেৰে মানে জানিব পৰা, আৰু এইফালে মাংস কিন্তু নাই দেই, বাকী সব বস্তুৰ বাবে আৰু মাংস এৰিম। তো খালো সঁচাকৈ বহুত বেছি ধুনীয়া হৈছে, মানে আঞ্জাৰ পৰা আপোনাৰ চব্জি চব্জি ভাল হৈছে, আলু ভজা বহুত বেছি হৈছে, মাংস একদম পুৰা টেষ্টি। খুৰি, দোকানটো কেইটা বজাৰ পৰা খুলে ৰাতিপুৱা? ৰাতিপুৱা আমি 6:30 খুলি দিওঁ। 6:30 খুলি দিয়ে তো দোকানখন? ৰাতিপুৱা 6:30 বজাত খুলি দিয়ে। ৰাতিপুৱা কি কি পায়? ৰাতিপুৱা পুৰি, পুৰি চাহটা পায় আৰু এইবিলাক। 10টামান বজাৰ পৰা ভাত পোৱা যায়। 10টামান বজাত ভাত পোৱা যায় ন? তো 10টামান, ৰাতিপুৱা 10টামানৰ পৰা ভাত পাবই। ভাত কেইটালৈকে থাকে? আৰু এটা কথা, মানে বহুতে কয় ইমান কম দামত মাংস ভাত দিয়ে, 60 টকাতে মাংস ভাত, তো বহুতে সন্দেহ কৰে, কি হ'ব এইটো? আপোনাৰ এইটো মানে কি, এতিয়া ইয়াতে দুটা দোকান আছে, এইটো কম্পিটিশন চলি থাকে, আমি যদি বেছি কৰো সেদিকে আৰু কম কৰি দিয়ে, লালগণেশ যোৱা ৰাস্তা আপোনালোকে সেইটো ফালেদি আহিব, লালগণেশলৈ যাব নালাগে। লালগণেশ নাপাওঁতে আপোনালোকে ৰাজনগৰ বুলি এটা জেগা হ'ব, ৰাজনগৰটো লিখা আছে শিৱ মন্দিৰ পথ, শিৱ মন্দিৰ পথ আছে কাষত, কাষত এটা শিৱ মন্দিৰ আছে মানে, আৰু শিৱ মন্দিৰটোৰ কাষতে আছে মানে সেইখন যে দেখা পাইছে নীলা স্কুটিখন, তাৰে কাষতে আছে হোটেলখন। আহি গ'লো দোকানখনৰ পৰা, পুৰা একদম পেট পুৰা ভজা কৰি দিছোঁ। আপোনালোকেও যাব কেতিয়াবা, খাই আহিব, এড্ৰেছটোতো ধুনীয়াকৈ কৈ দিয়া আছেই। আহিব আপোনালোকে, গুৱাহাটীৰ একদম নিচে কাষতে আছে। আৰু এটা কথা, এই ৰেষ্টুৰেণ্ট, ধাবা এইবিলাক দোকানত খোৱাতকৈ মাজে মাজে এইবিলাক দোকানতো অলপ ভিজিট কৰি চাব, কাৰণ ইমান কম দামত মাংস ভাত মানে পোৱাটো আজিকালি মানে নাপায় এনেকুৱা দোকান, কাৰণ 60 টকাতে মাংস ভাত, মানে নিৰামিষৰ দামৰ পইচা দি আপোনালোকে মাংস ভাত খাই পাব। আজি মই 60 টকাত ব্ৰইলাৰ মাংস ভাত খাইলোঁ, একদিন মই 60 টকাত গাহৰি মাংস ভাত খাইছিলোঁ। যদি সেইটো ভিডিঅ' যদি চাব ইচ্ছা আছে আপোনালোকৰ, স্ক্ৰীণত চাগে ভিডিঅ'টো আহি আছে, তাতে ক্লিক কৰক বা ডেছক্ৰিপশ্যনত ভিডিঅ'টোৰ লিংকটো দিয়া আছে, আপোনালোকে চাব 60 টকাত গাহৰি মাংস ভাত। সেইখন বাৰু বেলেগ হোটেল, যদি চাব ইচ্ছা আছে ভিডিঅ'টো চাব, 60 টকাত গাহৰি ভাত। তো এইটোৱে আছিল দিয়ক আৰু আজিৰ ভিডিঅ', কেনেকুৱা পালে কমেণ্ট চমেণ্ট নকৰে আৰু আপোনালোকে। তো এইটোৱে আছিল আজিৰ ভিডিঅ', লগ পাম এটা নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।